নমস্কাৰ, মই ডক্টৰ এম এম শৰ্মা। আজি আপোনাৰ লগত বিশেষ এটা আনাউন্সমেণ্ট দিবলৈ মই উপস্থিত হৈছোঁ। এই আনাউন্সমেণ্টটো হ'ল আমাৰ যি চেনেল আৰোগ্য ফিজিঅ'থেৰাপি এণ্ড ৰিহেবিলিটেশ্যন, এইটো আমাৰ ধৰি লওক 2 বছৰ হ'বলৈ আহিছে। বাকী আমি ইয়াত বিভিন্ন ধৰণৰ ভিডিঅ' আপোনালোকে চাবলৈ পায়, যেনেকৈ পেচেণ্টৰ ৰিকভাৰী ষ্টৰী হ'ল, তাৰপিছত বাচ্চাৰ ভিডিঅ' চাবলৈ পায়, স্পীচ বা অটি ভিডিঅ' চাবলৈ পায়, কাইৰোপ্ৰেক্টিকৰ ভিডিঅ' চাবলৈ পায়। আমাৰ চেনেলটো আৰোগ্য ফিজিঅ'থেৰাপি এণ্ড ৰিহেবিলিটেশ্যন চেণ্টাৰক বহুত ছাপৰ্ট আৰু মৰম দিছে। আমি এটা নতুন চেনেল আৰম্ভ কৰি আছোঁ, ডক্টৰ এম এম শৰ্মা, এইটো মোৰ চেনেল হ'ব। মই পেচেণ্টৰ ৰিকভাৰী ষ্টৰী আৰু কাইৰোপ্ৰেক্টিক ভিডিঅ'জ এইখিনি মই শ্বেয়াৰ কৰিম। তো অলৰেডি আমি এইটো লঞ্চ কৰিলোঁ চেনেল, আপোনালোকে এইটো চেনেল ছাবস্ক্ৰাইব কৰিব পাৰে ডক্টৰ এম এম শৰ্মা নামত। মই এইটোৰ ইনষ্টাগ্ৰাম লিংক, ইউটিউব লিংক, ফেচবুক লিংক তলত ডিছক্ৰিপশ্যন বক্সত দি দিম, তাত ক্লিক কৰি পেলাই আপুনি সেইটো চেনেলত যাব পাৰে। তাতে আপুনি গোটেই যিমান আমাৰ বিশেষ নৰ্থ ইষ্টৰ মানুহ আহে ট্ৰিটমেণ্টৰ কাৰণে, তাত আপুনি এইখিনি ভিডিঅ' পাব, ৰিকভাৰী ষ্টৰী পায়, আমাৰ কাইৰোপ্ৰেক্টিক বিধি দি আমি কেনেকৈ পেচেণ্ট ঠিক কৰোঁ এইখিনি চাবলৈ পাব। আমাৰ আৰোগ্য চেনেলক সহযোগ দিছে তেনেকৈ এই আমাৰ নতুন চেনেলটো ডক্টৰ এম এম শৰ্মা নামত, যোনটো আপোনাৰ ইউটিউবত পাব, ইনষ্টাগ্ৰামত পাব, ফেচবুকতো পাব। এইটো আপোনালোকে সুন্দৰকৈ ছাপৰ্ট দিবলৈ আমি আশা কৰিছোঁ। আমাৰ নতুন চেনেল ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, ছাবস্ক্ৰাইব কৰিলেহে আপুনি নতুন নতুন ভিডিঅ' অতি সোনকালে আপোনালোকৰ ইউটিউবত দেখা পাব। আমাৰ যদি এড্ৰেছৰ কথা আছে, এড্ৰেছ আমাৰ চেম থাকিব। আমাৰ এড্ৰেছ হ'ল আৰোগ্য পেইন কিউৰ ক্লিনিক, নগাঁৱত ক্ৰিশ্চিয়ানপাটি অসমত। যদি আপোনালোকৰ কিবা কুৱেৰিজ থাকে বা কোৱেশ্যন থাকে বা আপোনাক কিবা সুধিবলগীয়া হয়, আপুনি কমেণ্ট কৰিম, আমি নিশ্চয় ৰিপ্লাই দিম। তেনেহ'লে আপোনালোকক মোৰ নতুন চেনেলত লগ পাম আশা কৰিছোঁ। নমস্কাৰ।